আমাৰ দৰ্শকসকলক দিবলৈ ওলাইছো এটি বিগ ব্রেকিং নিউজ দে এতিয়াৰে পৰা 50% কৰ্মচাৰীৰে চলিব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কামকাজ আদালতৰ ভিতৰত মানিব লাগিব কোভিড প্ৰটকল ভিডিঅ' কনফাৰেন্স যোগে শুনানি গ্ৰহণ কৰিব ন্যায়াধীশে বাহিৰৰ কোনোৱে প্ৰৱেশ কৰিব নোৱাৰিব আদালতত আৰু সম্পূৰ্ণ বন্ধ থাকিব আদালতৰ বাৰ ৰুম কেণ্টিন একেই নিয়মে প্ৰযোজ্য হ'ব নিম্ন আদালতৰ ক্ষেত্ৰতো পৰৱৰ্তী নিৰ্দেশ মিডিয়ালৈকে বাহল থাকিব এই নিৰ্দেশনা এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ আমি আমাৰ দৰ্শকসকলক দি আছোঁ যে এতিয়াৰ পৰা 50% কৰ্মচাৰীৰে চলিব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাম কাজ আদালতৰ ভিতৰত মানি চলিব লাগিব কোভিড প্ৰটকল ভিডিঅ' কনফাৰেন্স যোগে শুনানি গ্ৰহণ কৰিব ন্যায়াধীশে আৰু বাহিৰৰ কোনোৱে প্ৰৱেশ কৰিব নোৱাৰিব আদালতত সম্পূৰ্ণ বন্ধ থাকিব আদালতৰ বাৰ ৰুম কেণ্টিন একে নিয়মে প্ৰযোজ্য হ'ব নিম্ন আদালতৰ ক্ষেত্ৰতো পৰৱৰ্তী নিৰ্দেশ মিডিয়ালৈকে বাহল থাকিব এই নিৰ্দেশ কোভিড প্ৰটকল মানি চলিবলৈ নিৰ্দেশ জাৰি কৰা হৈছে যিহেতু গুৱাহাটী মহানগৰীত ক্ৰমান্বয়ে বৃদ্ধি পাইছে কৰোণা সংক্ৰমণৰ ঘটনা আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে এতিয়াৰ পৰা 50% কৰ্মচাৰীৰেহে চলিব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাম কাজ আৰু এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ আমি আমাৰ দৰ্শকসকলক জনাই আছোঁ যে 50% কৰ্মচাৰীৰে এতিয়াৰ পৰা চলিব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাম কাজ আদালতৰ ভিতৰত মানি চলিব লাগিব কোভিড প্ৰটকল ভিডিঅ' কনফাৰেন্স যোগে শুনানি গ্ৰহণ কৰিব ন্যায়াধীশে আৰু বাহিৰৰ কোনো লোকেই প্ৰৱেশ কৰিব নোৱাৰিব আদালতত সম্পূৰ্ণৰূপে বন্ধ থাকিব আদালতৰ বাৰ ৰুম কেণ্টিন আৰু এই নিয়মে প্ৰযোজ্য হ'ব নিম্ন আদালতৰ ক্ষেত্ৰতো আৰু পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে বাহাল থাকিব এই নিৰ্দেশনা যিহেতু ক্ৰমান্বয়ে দেশৰ বিভিন্ন প্ৰান্তত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাইছে আৰু অসমতো দেখিবলৈ পোৱা গৈছে কৰোণাত আক্ৰান্ত হৈছে নিতৌ বহু লোক গুৱাহাটী মহানগৰীতো আক্ৰান্ত হাৰ বৃদ্ধি পাইছে দিনকে দিনে আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই সিদ্ধান্ত যে গুৱাহাটী উচ্চ ন্যায়ালয়ত এতিয়াৰ পৰা মাত্ৰ 50% কৰ্মচাৰীৰেহে চলিব কাম কাজ আৰু আদালতৰ ভিতৰত সকলোবোৰ যি কোভিড প্ৰটকল আছে সেই প্ৰটকলসমূহ মানি চলিব লাগিব ভিডিঅ' কনফাৰেন্স যোগে শুনানি গ্ৰহণ কৰিব ন্যায়াধীশে 50% কৰ্মচাৰীৰে চলিব এতিয়াৰ পৰা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাম কাজ